কল অক্সিতা বৰুৱা লিখিম এইটোৱেদি লিখিম নে তুমি এইটো লগাবা তাত কি লিখিম কি লিখিম এ তাৰপিছত আৰু কি লিখিম বি চি ডি অঁ লিখিম দেই তুমি উঠি পেলাই বহাচোন হাই কৈ দিয়া সেইটো কি লৈছা তুমি ভিডিঅ' কৰিম ভিডিঅ' কৰিম কি কৰা নকৰিমা ৰুটি বনাব লাগিব ৰুটি ৰুটি কি কৈছা কি হল কি হল পাপাই ৰুটি চুকৰি খাইছে পাপাই ৰুটি খাইছে এভৰিৱান আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলৰ আন এটি ভিডিঅ'লৈ আশা কৰোঁ আপোনালোক সকলো ভালে আছে কি হ'ল কিবা ক'বা মই ৰুটি খাইছোঁ বুলি কৈ দিয়া ৰুটি খাইছোঁ ভালকৈ কোৱা হ'ব তুমি খাই লোৱা তাৰপৰা কথা পাতিবা দেই হ'ব তুমি যোৱা মই বহি পেলাই খাই লগে ধুনীয়াকৈ মোৰনো কি কৰিম তুমি ওলাবা অঁ আমাৰ মুনু ৰুটি খাই আছে আৰু মুনু আহি গ'ল হয় নাই মই জনাই নাছিলো ন তোমাক এনেকৈ ক'ব লাগে বুলি আজি মই জানি গ'লো দেই সদায় ক'ম দেই এনেকৈ হ'ব হ'বনে সেইবুলি কি চালা টিভি হ'ব তুমি ৰুটি খাই লোৱা তাৰপৰা আকৌ আমি পাছত ভিডিঅ' কৰিম হ'ব হ'বনে হ'ব দিয়া তুমি খাই লোৱা দেই মই ৰুটি খাই লওঁ বুলি কৈ দিয়া তাৰপিছত লগ পাই আছো দেই কৈ দিয়া আকৌ তুমি লগ পাই আছো দেই তাৰপিছত এতিয়া আমি খাই বৈ আজৰি হ'লোঁ কাম বন কৰি আজৰি হৈ মেলি গা পা ধুই আহিলোঁ তাৰপিছত মই দুটা বস্তু আনি থৈছোঁ এয়া মেহেন্দি মেহেন্দি লগাই মই বিৰাট ভাল পাওঁ আৰু সেইটো কাৰণে ভাবিছোঁ আজি লগাওঁ দেওবাৰ বন্ধ আছে আজি সময়ো পাইছোঁ লগাই লওঁ বহুত ভাল পাওঁ লগাবলৈ আৰু মই মেহেন্দি লগাওঁ আৰু আপোনালোকে কোনে কোনে মেহেন্দি লগাই ভাল পায় মোক প্লিজ কমেণ্ট বক্সত জনাব তেতিয়াহ'লে ব'লক আজি ভিডিঅ'টো বেছি দেৰি নকৰি ষ্টাৰ্ট কৰোঁ মেহেন্দি লগাবলৈ ইমান এক্সপাৰ্ট নহয় যদিও কিন্তু লগাই ভাল পাওঁ সেইকাৰণে মোবাইলতে কিছুমান ফটো এনেকৈ ডাউনলোড কৰি কৰি থৈ দিছোঁ এইবিলাক চাই চাই লগাম আৰু এতিয়া সেইদিনাখন এটা ডিজাইন চাই থৈছিলোঁ এইটো এইটো ইমান ভাল লাগিছে দেখিবলৈ এইটোকে লগাওঁ বুলি ভাবিছোঁ তেতিয়াহ'লে ব'লক আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ ধুনীয়া হৈছে নি এইখন চোৱা মোৰ কমপ্লিট হৈ গ'ল তোমাৰ তোমাৰ লাগিছেনে চোৱা আকৌ তোমাৰ লিখি দিম নে দিয়া তোমাৰ লিখি দিওঁ দিয়া এবাৰ এইটো দিয়া এইটো
Thank you, Kodi. Thank you, Lika. Thank you. Welcome. Tumi ki koi asa? Luka asa? What asa? Mehendi aki hoy kol? Asao. Moments later. Adore my ace video for it's a little color. Yeah, no, Baba. Oh, boy, the poison. Oh, losing poison. That's all. I mean, I'm dreaming to my head to the idea. It means a oxidabra liquid like the idea to my color to relay. No, don't you get color reason of that? Well, why did Yami want Uliza Bolosu? A bohotin, Ulizana, I wrote again in butter, a cabaret, bear. আৰু আজি অলপমান ৰদ দিছে বেছি ৰদ দিয়া নাই অলপ ৰদ দিছে আৰু হেগানে ভাবিছো উলাই যাও আৰু এ আছাও মই যে মেহেন্দি লগাইছিলু এ আছাও কিমান ধুনিয়া কালৰ আহিছে এ আছাও বহুত ভাল লাগে এনেকে মেহেন্দি লগাই মোৰ আৰু মেহেন্দিৰ গুন্ধটো মোৰ বহুত ভাল লাগে আৰু হেতু কাৰণে লগালো আৰু তাৰ পিছত এটা আমি অলপ উলাই যাও বজাৰ কৰিব লগাও আছে অলপমান আৰু নার্সাৰিটো যাম বুলি ভাবিছো পুলি দুটা মা আনি বলে তেতিয়ালে বলক আমি বিশালত পালোহি তেনেকে বিশেষ একো লব লগা নাই বাৰু স্যান্ডেল চাও বুলি ভাবিছো এটা বাৰিখা বতৰ স্যান্ডেল লাগে অফিচ যাব কাৰণে একদম সিম্পল মানে হালকা ফুলকা তেনেকুৱা স্যান্ডেল চাও বুলি আহিছো আৰু চাইছো এইযোৰ চাইছো এইযোৰ ভালেই লাগিছে বাৰু চাপৰ স্যান্ডেল ফ্লেট স্যান্ডেল চাইছো ভালেই লাগিছে এইযোৰ লওঁনে নলওঁ জানো আৰু এইযোৰ চাইছো এইযোৰ অকণমান ওখ তাকে কোনযোৰ লওঁ জানো ঠিক কৰিব পৰা নাই এইযোৰ ভাল লাগিছে দেখিবলৈ পিন্ধোতে কি পালা হেৰি চা খেলা বস্তু পাই গ'লা এইযোৰ আৰাম এইযোৰকে লওঁ একদম বহুত কোমল আৰাম বিশালৰ পৰা ওলাই আহি আমি টেলিজানত নাৰ্চাৰীলৈ আহিলোঁ আৰু ইয়াত পুলি চাইছোঁহে কি লওঁ জানো ফুলৰ পুলিকে দুটামান লওঁ বুলি ভাবিছোঁ ভয় খাই গেলা নি জানো ইমান মৰম লগা ন কাৰ জানো এইটো ইমান মৰম লগা
মৰম লগা বাবা ভৰাই দিব দে চাবা মাৰি দে মাৰি দে মাৰি দে মাৰি দে বাবা মাত্ৰ ৰুম পালোহি আৰু কেইটামান কিবা কিবি সৰু সুৰাকে খুচুৰ খাচাৰকে বজাৰ কৰিলোঁ আৰু ফুল দুটামানো আনিলোঁ আৰু তুমি কি আনিলা দেখাই দিয়া ফ্ৰিজ আনিলা এডাল এডাল বৰশী মা ফ্ৰিজ কেইটা আছে তোমাৰ ফ্ৰিজ কেইটা আছে লৈ আহা যা অঁ ফ্ৰিজ কেইটা আছে লৈ আহা ওৱান অঁ অঁ কেইটা আছে ভালকে চা পৰা কেইটা আছে চাপৰি দে তুমি দেখাই দিয়া ফ'ৰ হে অঁ ফ'ৰটা ফ্ৰিজ আছে ন তুমি এতিয়া মাছ ধৰি থাকা দেই মাছ ধৰি থাকা মই ভাজি দিম তোমাক তুমি খাবা হ'ব মাছ ধৰি পেলাই মোক আনি দিবা দেই এটা মাছ ধৰিছে এডাল বৰশী আৰু কিবাকিবি কিবাকিবি আনিলোঁ সেইকেইটা আপোনালোকক দেখুৱাই আছোঁ ৰ'ব এই দুটা ফুলৰ পুলি আনিলোঁ কিন্তু আনোতে আনিলোঁ কিন্তু নামকেইটা হ'লে নাজানো এইটো এইটো ইনডোৰ প্লেণ্ট বুলি কৈছে এইটো ভিতৰত ৰোৱা আৰু এইটো এটা ফুল ফুলিব এইটো এইটো নামো নাজানো এয়া কলি ওলাই আছে এইকেইটা এইকেইটা আনি থৈছোঁ এতিয়া কাইলৈ ৰুব লাগিব আৰু কেইটামান বস্তু আনিছিলোঁ ছোৱালীৰ বস্তু এইকেইটা তাই ঘৰত পিন্ধিব পৰাকৈ ঘৰত পিন্ধিব পৰাকৈ তাই এইটো পেণ্ট এইকেইটাও স্পৰ্টিং এইটো এটা স্পৰ্টিং তাই গৰমত পিন্ধিবৰ কাৰণে আৰু এটা এইটো ওৱান ষ্টিক এইটো ওৱান ষ্টিক আৰু মোৰ কাৰণে চেণ্ডেল এযোৰ আনিছিলোঁ এইযোৰ এইযোৰ চেণ্ডেল ল'লোঁ মই পিন্ধিবলৈ বহুত আৰাম একদম কোমল অফিচ চফিচ যাবৰ কাৰণে ৰাফ ইউজ কৰিবলৈ ভাল হয় সেইটো কাৰণে আনিলোঁ এইযোৰ মোৰ কাৰণে এয়াই বজাৰ বেছি নাই এইকেইটাই কৰিলোঁ তেতিয়াহ'লে ভিডিঅ'টো আজিলৈ ইমানতে সামৰি দিওঁ আৰু আপোনালোকে যদি মোৰ চেনেলটো এতিয়াও যদি ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব আৰু ওচৰতে থকা বেল আইকনটো টিপিবলৈ একদম নাপাহৰিব তেতিয়াহ'লে আজিলৈ আহিছোঁ বাই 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 কৈ দিয়া বাই বাই গুড নাইট কৈ দিয়া গুড নাইট আৰু চবকে ফ্লাইং কিছা দি দিয়া হৈ যাব ন Mm-hmm.